ছোৱালী উইজাৰ্ড ভৱানীপুৰৰ কেইবা ঠাইলৈকো গৈছিলোঁ ভাল নিৰ্দেশনভাৱে। আৰু তাত যি দৃশ্য দেখিলোঁ সেই দৃশ্য অৱৰ্ণনীয়, সেই কথা মই আপোনালোকৰ আগত এই ছবিখন দাঙি ধৰিব পাৰিম বুলি মোৰ বিশ্বাস হয়। আমি এটা সজাতি দল গৈছিলোঁ, যিটো দলত মই আছিলোঁ আৰু অসমৰ প্ৰখ্যাত বামপন্থী নেতা বিবেক দাস আছিলে আৰু আঞ্চলিক গণমৰ্চাৰ সাধাৰণ সম্পাদক প্ৰণৱ চেতিয়া আছিলে আৰু সেই অঞ্চলৰ যুৱ নেতা আপোনালোকে সকলোৱে জানে সুব্ৰত তালুকদাৰ আমাৰ লগত আছিল আৰু অঞ্চলটো কিছু গণ্য মান্য ব্যক্তিয়ে আমাক আমাৰ লগত আমাৰ সজাতি দলত যোগ দিছিল। তাত যি মোৰ অভিজ্ঞতা হ'ল সেই অভিজ্ঞতা মই খুব সংক্ষেপে বা মই কি দেখিলোঁ মোৰ কি ধাৰণা হ'ল সেই বিষয়ে মই আৰু এটা কথা ক'ব পাহৰিম। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বিশিষ্ট অধিবক্তা শান্তনু বৰঠাকুৰ আমাৰ লগত আছিল, শান্তনু বুলি কৈছে পাহৰে। গতিকে মই যত্ন অলপ কৰিম যাতে সেই কথাখিনি আপোনালোকক মই ক'ব খুজিছোঁ যে ৰাজ্যৰ শেহতীয়া বানপানীত সৰ্বস্ব হেৰুৱা ৰাইজক লৈ কেৱল প্ৰচাৰমুখী ৰাজনীতিত নামি পৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। লাখ লাখ লোক আজিও বানৰ কবলত কৰাল গ্ৰাসত কম পকাই আছে। 31খন জিলাৰ অধিকাংশ লোকেই বানৰ সংহাৰী ৰূপত সৰ্বস্বান হৈছে। শতাধিক লোকৰ মৃত্যু হৈছে, পশুধন আৰু কৃষিভূমি ক্ষয় ক্ষতিৰ হিচাপেই নাই। অথচ কেৱল সস্তীয়া জনপ্ৰিয়তাৰ আশাত কেমেৰা বাহিনী লগত লৈ বান পীড়িতৰ কাষত থিয় হোৱাৰ নামত মুখ্যমন্ত্ৰীজনে চৰম প্ৰতাৰণা কৰিছে বিধ্বস্ত ৰাইজক। মই অভিযোগ কৰিছোঁ যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে যে তেওঁ গোটেই বিষয়টোত মিছা কথাৰে এটা অৱস্থান গ্ৰহণ কৰিছে আৰু বান পীড়িত ৰাইজক সকাহ দিবৰ কাৰণে তেওঁ কোনো ধৰণৰ ব্যৱস্থা প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা নাই। যোৱা দুদিনত মই যেতিয়া যাওঁ তালৈ তাত দেখা পাইছিল যে কিছু পৰিস্থিতি উন্নত হৈছিল, কিন্তু কালি মই অহাৰ পিছদিনা 28 তাৰিখ তালৈ মুখ্যমন্ত্ৰীয়ে সেই ঠাইবোৰলৈ গৈছিল আৰু অলপ আছিলে বেলেগ আৰু তাত স্বাভাৱিকতে তেওঁ যিটো কৰে অজস্ৰতি প্ৰদান কৰিছে আৰু উভতি অহাৰ পিছত তেওঁ যি পথে দি গৈছিলে সেই পথছোৱাই ছিঙি গৈছিল আৰু আটাইতকৈ ক্ষতিগ্ৰস্ত মেধিকুচি বুলি যিখন ঠাই তাত আপোনালোকে নিশ্চয় কোনোবা গৈছে, মই হ'ব শুনা নাই, তাত আপোনালোকে শুনি দেখিব যে এনেকুৱা হোৱা নাই, এইটো বানপানীত কেতিয়াও এনেকুৱা হোৱা নাই। সেইটো এটা ভূমিকম্পৰ পৰৱৰ্তী পৰ্যায়ত যিটো হয় তেনেকুৱা এটা ঘটনা হৈছে। গতিকে ব্ৰহ্মপুত্ৰ উপত্যকাত সম্প্ৰতি বানৰ তাণ্ডৱ অলপ কমিছে বুলি ভাবিছিলোঁ, কিন্তু আজি আকৌ খবৰ আহিছে যে পানী বাঢ়িছে আৰু বৰাক উপত্যকাৰ 3খন জিলাৰ অৱস্থা এতিয়া
জটিল হয়ে জটিল হয়ে আমি বান বিধ্বস্ত অঞ্চল পরিভ্রমণ করি সর্বশান্ত ৰাইজৰ সৈতে মিলিত হৈ ক্ষয় ক্ষতিৰ বুজ লৈছিলোঁ আৰু তাৰে ভিত্তিত আজি এইখন সংবাদ মেলৰ আয়োজন কৰিছোঁ। ভবাদেৱপুৰ উত্তৰ নহাতী নামঘৰ পুথিভঁৰালত মই প্ৰথমে উপস্থিত হৈছিলোঁ। তাত ৰাইজৰ লগত সাম্প্ৰতিক বান সমস্যাৰ ওপৰত এক আলোচনাত মিলিত হওঁ আৰু স্থানীয় ৰাইজে তেওঁলোকৰ বিভিন্ন সমস্যা লিখিত আকাৰত মোৰ হাতত প্ৰদান কৰিছিলে, সজাতি তন্ত্ৰত প্ৰদান কৰিছিল। ইয়াৰ পিছত আমাৰ সজাতি দলটোৱে ভৱানীপুৰৰ ভয়াৱহ বানে ক্ষতি কৰা ডঙাৰ পাৰ অঞ্চল পৰিভ্ৰমণ কৰে। ডঙাৰ পাৰ পানীৰ অভাৱনীয় বৃদ্ধিয়ে ডঙাৰ পাৰ নামৰ গাঁওখনৰ 85টা পৰিয়ালৰ এক প্ৰকাৰ সৰ্বশান্ত কৰি পেলাইছে। 85টা পৰিয়ালক সৰ্বশান্ত কৰি পেলাইছে। প্ৰায় 10টা পৰিয়ালৰ ঘৰ বানৰ হলে ৰুবাই নিলে। গাঁওবাসী খেতি পথাৰ সম্পূৰ্ণৰূপে পানী ডুব গ'ল। ব্যৱসায়িক ভিত্তিত মাছ পোহা পুখুৰীৰ মাছ ওলাই মূল্যৱান গছ গছনি সকলো ধ্বংসপ্ৰাপ্ত হ'ল। গাঁওখনলৈ যোৱা মূল ৰাস্তাত তাৰ তিনি ঠাইত ডাঙৰ ডাঙৰ পুখুৰী সৃষ্টি হ'ল। আপোনালোকে নিশ্চয় গৈছে বা যদি নাই যোৱা গৈ দেখিব যে ৰাস্তাবোৰ নৈ হৈ গৈছে। মই ইমানেই কৈছোঁ যে যিটো ৰাস্তা সেই ৰাস্তাবোৰ নৈ হৈ গৈছে আৰু মানুহৰ ঘৰ আমাৰ ফটো আছে, লাগিলে আপোনালোকে দিব পাৰে। আৰু মানুহৰ ঘৰৰ চোতালত নামঘৰৰ চোতালৰ আগত পুখুৰীৰ দৰে দিব নোৱাৰা এটা দৃশ্য। গতিকে মানুহৰ